নমস্কাৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅ'ত মই প্ৰবাল পটিম ডেকা চিৰপৰি পাকিস্তানৰ পৰা ভাৰতলৈ টেলিফোনিক ভাবুকি টেলিফোনেৰে ভাবুকি প্ৰাণ কৰিছে পাকিস্তান সন্ত্ৰাসবাদীয়ে এই মুহূৰ্তত জনাই আছো সেই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক পাকিস্তানৰ পৰা টেলিফোনেৰে ভাবুকি প্ৰাণ কৰিছে পাকিস্তানী সন্ত্ৰাসবাদীয়ে চমু নিয়া কাৰ্যালয়লৈ ফোন কৰিছিল পাকিস্তান সন্ত্ৰাসবাদীয়ে আৰু যিকোনো মুহূৰ্তত উৰুৱাই দিব মুম্বাই বিমানবন্দৰৰ লগতে দিল্লী ফোন কলত পাকিস্তান সন্ত্ৰাসবাদীয়ে কয় যে বিমানবন্দৰৰ লগতে দিল্লী আক্ৰমণৰ বাবে জৈচ ই মহম্মদ মুৰব্বী মৌলানা মাছুদ আজাহাৰ আৰু তেওঁ ভাতৃয়ে 22টা সন্ত্ৰাসবাদী দল গঠন কৰিছে আৰু 22জনীয়া দলে যিকোনো মুহূৰ্তত আক্ৰমণ কৰিব মুম্বাই বিমানবন্দৰৰ লগতে দিল্লী এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো আপোনালোকক চিৰবৈৰী পাকিস্তানৰ পৰা ভাৰতলৈ টেলিফোনিক ভাবুকি টেলিফোনেৰে ভাবুকি প্ৰাণ কৰিছে সন্ত্ৰাসবাদীয়ে যিকোনো মুহূৰ্তত উৰুৱাই দিব মুম্বাই বিমানবন্দৰৰ লগতে দিল্লী আৰু নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি চমুকৈ NIAৰ কাৰ্যালয়লৈ ফোন কৰিছিল পাকিস্তান সন্ত্ৰাসবাদীয়ে আৰু টেলিফোনেৰে ভাবুকি প্ৰাণ কৰিছে পাকিস্তান সন্ত্ৰাসবাদীয়ে যিকোনো মুহূৰ্তত উৰুৱাই দিব পাৰে মুম্বাই বিমানবন্দৰৰ লগতে দিল্লী আৰু এই ফোন কলত আৰু এই ফোন কলৰ পিছতে অনুসন্ধানত নামি পৰিছিল নিয়া আপোনালোকক সেই পুনৰ জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰটো পাকিস্তানে ভাবুকি প্ৰাণ কৰিছে ভাৰতক টেলিফোনেৰে ভাবুকি প্ৰাণ কৰিছে আৰু 22জনীয়া দলে আক্ৰমণ কৰিব ভাৰতক মুম্বাইৰ লগতে দিল্লী বিমান বন্দৰত আক্ৰমণ চলাব 22জনীয়া এই সন্ত্ৰাসবাদী দলে NIA এণ্টি টেৰৰ পূব এজেঞ্চিৰ নিয়ন্ত্ৰণ কক্ষলৈ পাকিস্তানৰ পৰা আহিছিল 3টা ফোন কল আৰু এই 3টা ফোন কল অহাৰ পিছতেই নিয়াই নামি পৰিছিল তদন্তত আৰু তদন্তত নিয়াই জনায় যে এই ফোন কল ভুৱা আছিল যদিও পাকিস্তানৰ আছিল কিন্তু এই ভাবুকি ভুৱা আছিল তথাপিও অৱলম্বন কৰিছে সতৰ্কতা নিয়াই সতৰ্কতা অৱলম্বন কৰিছে পুনৰ জনাইছো সেই খবৰ আপোনালোকক পাকিস্তানৰ পৰা ভাৰতলৈ টেলিফোনিক ভাবুকি ভাবুকি প্ৰাণ কৰিছে পাকিস্তানবাদীয়ে